নমস্কাৰ। ৰাইজৰ হিয়াৰ আমঠু বিষ্ণুপ্ৰসাদ ৰাভাৰ মৃত্যুতিথিত শ্ৰদ্ধাৰ্ঘ্য নিবেদন কৰি ৰাভাদেৱৰ ৰচিত সোণামুৱা গাঁও নাটকৰ লক্ষ্মী চৰিত্ৰৰ কিয়দাংশ সংলাপ প্ৰক্ষেপণ কৰিবলৈ লৈছোঁ, লগতে আন দুই তিনি চৰিত্ৰৰ একোশাৰীকৈ উক্তি সন্নিৱিষ্ট হৈ আছে। লক্ষ্মী, শুনক দাৰোগা, শিল কঠিন হ'লেও শিলৰ বুকুৰ ওপৰেদি জুৰি নিজুৰি বৈ যায়। পানীৰ পৰখ লাগি শিলৰ জনম হ'লেও শেহত সেই পানীতেই শিল তিলে তিলে ক্ষয় গৈ পমি যায়। কোনে কয় শিল কঠোৱা, কিন্তু আপোনালোক নিষ্ঠুৰ, নিৰ্দয়, নিৰ্মম। আপোনালোকৰ হিয়া শিলত কেও টান, কঠিন ইমান কোৱাটো আপোনালোকৰ অন্তৰত মৰম নুপজিলে? হিয়াত দয়াচেনেহৰ সফুৰা খোল নাখালে? এয়া চাওক, এই সৰু পোনাটিক চাওক, চাওক আপোনাৰ নিৰ্মম আঘাতত তাৰ মূৰ ফাটি কি হ'ল? ভয়ত পেপুৱা লাগি সি কান্দিবলৈ নাজানা হ'ল। ফটা দুখৰৰ পৰা জুলুকা জুলুকে তেজ ববলৈ ধৰিছে। চাওক দাৰোগা বাবু, চাওক পুলিচ ককাইহঁত, চাওক আপোনালোকেই চাওক। ৰূপহী, পোনা পোনা, দুখী, দুখীয়াৰ দেৱতা আছেনে নাই নাজানো, কিন্তু দিনাই, পোনা পোনা, খুলি দে খুলি দে। দাৰোগা, গোলমাল নকৰিব। লক্ষ্মী, কংসৰ নিচিনাকৈ শিলত আচাৰি আপোনালোকে আমাৰ দুখীয়া পোনাহঁতক মাৰিব পাৰে, কিন্তু নাভাবিব যে আমাৰ লাখ লাখ গোকুলত লাখ লাখ কলিয়াৰ জনম হোৱা নাই বুলি। আপোনালোকৰ নিচিনা দুঃসাহসহতেই আপোনালোকৰ ধনী চোৰাং বেপাৰী দুৰ্যোধন ককাৰ নিৰ্দেশমতে হেজাৰ বিজাৰ দ্ৰৌপদীক অপমান কৰিছে, নিৰ্যাতন কৰিছে হয়। নেভাবিব যে আজি লাখ বিলাখ ভীম ওলোৱা নাই বুলি। ওলাইছে ওলাইছে, লাখ বিলাখ ভীম ওলাইছে। আজি অজ্ঞাতবাসত বিৰাট দেশত থাকি বিৰাট শক্তি সাজিছে, সিহঁতেই ধৰ্মক্ষেত্ৰ পাতি শেষ বিৰোধৰ যুঁজ দিব। পৃথিৱীৰ বুকুৰ পৰা সকলো অত্যাচাৰ শেষ কৰিবলৈ, সকলো দুৰ্যোধনৰ গুৰু ভংগ কৰিব সিহঁতেই। দুঃসাহসৰ বুকু ফালি ৰক্ত পি সেই তেজেৰে লাঞ্চিতা নিৰ্যাতিতা দ্ৰৌপদীহঁতৰ চুলিত সানি ৰাঙলি কৰি কলডিৰিয়া খোপা বান্ধি প্ৰতিশোধ ল'ব সিহঁতেই। জীৱন ককাইদেউৰ নিচিনা লাখ লাখ ভীমহঁতেই, জীৱন ককাইদেউৰ নিচিনা লাখ লাখ ভীমহঁতেই, সত্যকামী সত্যযুগ প্ৰয়াসী শক্তিশালী কৃষক বনোৱা ৰাইজহঁতেই। ধন্যবাদ।